তো ওয়েল গাইস, সেইসে মই আপোনালোকক দেখুৱাই আছো। কেইদিনমান আগতে বনাই থকা সময় মই আপোনালোকক দেখুৱাইছিলোঁ এখন পূজা পেণ্ডেল। প্ৰথম বনোৱা আৰম্ভণিৰ পৰা মই আপোনালোকক দেখুৱাই আছিলোঁ যে এখন পূজা পেণ্ডেল এতিয়া বহুত দূৰ দূৰণিৰ পৰা মানুহ ভক্তবোৰ আহিছে, আপোনালোকে যে দেখিবলৈ পাই আছে সজাইছে। মই ওচৰলৈকে যাম, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। বন্ধুসকল, মই ভিতৰৰ উদ্দেশ্যটো আপোনালোকক দেখুৱালোঁ। এই হৈছে গীতানগৰ বিহু ফিল্ডত দুৰ্গা পূজা মণ্ডপ উদ্দেশ্য। ভিতৰৰ উদ্দেশ্য মই আপোনালোকক দেখুৱাই আছোঁ। प्रसादाय नमः, पैसाय नमः, रुपयाय नमः। ये क्या बाबू भैया? आकाखन भाई तो सीलिंग जो तो लगा से हेतु आकाखन दरे बनाय लसे अति सुंदर भाबे नीला आकाखन दरे तो ये मैक गो एनका जनेका होय तनेका बनाय लसे एखन कोटे पहाड़ टाइप बनाय लसे डम्पर आकी लसे और জে চি বি আঁকি লৈছে। সেইছে এইবাৰ অতি সুন্দৰভাৱে বনোৱা, মই আপোনালোকক দেখুৱাই আছোঁ। পোনপতি সম্প্ৰচাৰ এখন অৰিজিনেল নে ডুপ্লিকেট, এনে কেনেকুৱা ধৰণৰ পেইণ্টিং কৰিছে
মা কসম ভাবিব লাগিব হে क्या देखना पड़ रहा है अच्छा है मैं अंधा हूँ পূজা চাব পাৰ নাই এবাৰ কেনেকে লাগিছে মজা লাগিছে মজা লাগিছে ন এতিয়া আমি ক'ত যাম বোলে বেলুন এটা লৈ ললে মাইনা